মানুহে ভাবে ব্ৰেকআপ হার্টস, বাট আই উইল টেল ইউ হোৱাট একচুয়ালি হার্টস। যোৱাকালি গৈছিলো জাগীৰোড দেওখাল মন্দিৰলৈ, আহি থাকোঁতে ধুনীয়া এডাল পিংক কালাৰ গছত ফটো উঠিছিলোঁ। তাৰপিছতে কি জানো পালে, ৰিছেট মাৰি দিলোঁ ফোনটো, গুচি গ'ল ফটোবিলাক। দেট হার্টস, ব্ৰেকআপ ডাজ নট। আমি এতিয়া আহি পালোঁ এখন ৰিজৰ্টত, নামটো মই নেচালোঁ, আহিব আহিছোঁ। এতিয়া পুৰা বৰষুণ দি আছে, পুৰা মানে অলপ অলপ কিনকিনীয়া, কিনকিনীয়াত মানে পুৰা মই ভিজিয়ে গ'লোঁ চব। এনিৱেইজ, মই নামটো দেখাবলৈ আহিছোঁ বাহিৰলৈ। এইটো নাম দেখিছেনে, খামব্ৰেঙা লেক ভিউ ৰিজৰ্ট। এতিয়া লেক ভিউটো ক'ত আছে নাজানো বাৰু। এতিয়া যাওঁ আমি, একদম চাংঘৰত বহোঁগৈ, ভিউটো দেখাই আছে ভিউ। এইফালে আৰু এখন এখন বেলেগ ৰিজৰ্ট, এইটো ভিতৰৰ এক ঝুলনা, ধুনীয়া ধুনীয়া ঝুলনা। অঁ বৰষুণ দিলে দেখোন, সিজি গ'লো মই। বাহিৰৰ সেইফালে ভিউটোহে বেছি ভাল লাগে। মাহ তাতে বহি আছে, কিন্তু বম বৰষুণ দিছে এতিয়া। সোমাই যাব পাৰি পাকঘৰ, এইটো পাকঘৰ, কিবা বিশ্ৰাম ঘৰতে বনোৱা আছে খাবলে। ইয়াতে ওপৰত বহি আছে, ধুনীয়া প্লেচটো। বাট এতিয়া বৰষুণৰ কাৰণে আমি একো এখনো ফটো উঠিব পৰা নাই, একো কৰিব পৰা নাই। মানে আমি আজি সুধিছা চাৰিটা বাজিল, আমি বহি আছোঁ এয়া মাংস হাত দি লৈ। মই ভুলি ওচৰলৈ যাওঁ এপাক। খানা আহি গ'ল, লোকেল চিকেন, লোকেল চিকেনটো তিলেদি বনাইছে যেন। এয়া হেৰি অমলেট, এয়া গাহৰি, আৰু এয়া থালি, ভাত, এক্সট্ৰা ভাত, থালি। আমি জংঘলত উঠিব আহিছো, পানীৰ মাজত, মেটেকা ফুলৰ মাজত, মেটেকা ফুলৰ মাজত। এয়া আমাৰ চিঙিল মেটেকা, ধুনীয়া দেখিছা মেটেকা ফুল। এইবিলাক কি ধান নেকি, ধান? এই তাত ধান থাকে নেকি, গছ গছ দলঙত এডভেঞ্চাৰ কৰি আহি আছোঁ। মই চিনেৰিটো দেখাম দেই, ৰ'ব। ভিজিলোঁ, চব ভিজিলোঁ। আমি
হোটেলৰ মালিক মই গুল্লা নাখাও মোক কেনেকৈ বুলি ভাবিছা এসঙ্গে মেটেকা ফুল ছিঙি আনিছো হেৰি পৰা তাতে মানে পানীত জগজি আছিলে ইমান ধুনীয়া চাওকচোন অকণমান মৰহি গ'ল মানে ইমান ধুনীয়া কালাৰটো চাওক না আপোনালোকে আৰু ভিতৰত যোনটো গ্ৰেডিয়েণ্ট আছে তো আই এম ডাইং ইটছ বিউটিফুল আই এম লাভিং দিছ এনিৱেইজ থেংক ইউ চ' মাছ ফৰ ৱাচিং এণ্ড বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ